হাজার কুহি পাতে কুহু কুহু কুলির মাতে মন মুরুরি যায়। জুনিয়ৰ জুবিন হ'ব দেই বাপা হাৰে থয়ে তোৰ গানটো। মেট্ৰিক পৰীক্ষা আহিল, পঢ়বা লাগে, কেনেকে পাছ কৰিম সেই হৰে চিন্তা। আৰু লকডাউনতে গোটেই স্কুলৰ জীৱনটো গেল। এই ৰুণজুন মাতি মোৰ মাথা গৰম নকৰবি দে। তোৰ মাথা গৰম উঠছে, এৰ পৰা তই যা, মোক যাতা কথা কৈ নাথাকবি, মই কৰিমে যি ইচ্ছা। কেনে কৰা মাথা গৰম উঠা বুলি কৈছো না, গান চান নাগাবি, তোক ভালে ভালে কৈছো। কিন্তু তোৰ মাথা গৰম উঠছি, তই এই পুখুৰীটোত জাপ দি মাথাটো ঠাণ্ডা কৰিয়া যা। মই গান গামে, মোৰ মেট্ৰিকৰ চিন্তা নাই আকৌ, মই মেট্ৰিক পাছ কৰিব পাৰিম। জানুৱাৰী মোৰ আগত লেবেল দিবা নাহিবি দে। গোটেই ৰাতিটো লেমৰ পোহৰত নকল লেখবি আৰু পুৱা যায় সিহঁপা কপি কৰবি। আৰু তই মেট্ৰিকত পাছ কৰিব পাৰিবি বুলি ভাবছা নকল লিখি বাপুৰাম। তই আমাৰ এই শিলখাত তলৰ হাইস্কুল পাইছা এখন, মাষ্টৰে বাগাত দি থাকিব পৰীক্ষা লেখাৰ সময়ত। ডাইনেমো তই আছা আগত মানুহটো। আজিকালি সেই নকল লেখা যুগ গৈছি, আজিকালি নতুন চিষ্টেম হৈছে, নতুন চিষ্টেম। কি নতুন চিষ্টেমে কচোন ক, কেনেহেন ক। চাইবি মই মেট্ৰিক পৰীক্ষা যোনদিনা হ'ব, মানে প্ৰত্যেকটো পৰীক্ষাৰ আগাদিনা একযোৰ নতুন চেণ্ডেল পিন্ধি যাম, চাবিচোন তই। পাপা হাৰে মোৰ আগত জিগলা কথা নকবি দে, কিবা খং উঠব, বাগৰে পিটিম বুলি কৈছো। তই মেট্ৰিক পৰীক্ষা দিবা যাবি না বিয়া খাবা যাবি? ডেলি যি নতুন চেণ্ডেল লাগে তোক। হৈ দে বান্দাৰেনো কি জানব নাৰকলৰ মূল। জুনিয়ৰ জুবিন কথা অলপ ভালকে কবি। কাই বান্দাৰ ভালকে কবি বুলি কৈছো কথা। তই কি মই তামচা কৰি থাকা বুলি ভাবছা? যা তা কথা কৈ থাকলে সহ্য কৰি বান্দাৰ বুলি নকবি বুলি কৈছো। দে হ'ব দে, কেনে কৰা এনেহে কৈছো। এই কথাটো শুন, মই কিয় চেণ্ডেল নিম। যি কওক ভালকে কওঁ, কিন্তু ইগলা ফালতু কথা মোক নকবি, কিবা খং উঠব। হ'ব দে, তোৰ খং উঠিয়ে থাকে নামিয়ে থাকে, উঠিয়ে থাকে নামিয়ে থাকে। হ'ব দে মোৰ কথাটো শুনগে। দে ক চা, মই যি নতুন চেণ্ডেল প্ৰত্যেকটো পৰীক্ষাৰ আগত নিম, প্ৰত্যেক যোৰা চেণ্ডেলতে অলপ কমন প্ৰশ্নৰ উত্তৰ লিখি লৈ যাম। মই যদি এটা কাগজত টুকৰাই দি তাতে লিখি থাকো, মাষ্টৰ গিলাখানতো চাই থাকব, আৰু মাষ্টৰ গিলাখানক ক'ত চাব? মই হাতেদি লিখি থাকিম, প্ৰশ্ন আঁৰাল দি লিখি থাকিম, তাৰে মাজত চাব। ভৰিততো মোৰ ক'তো চাবান নাই। গতিকে মই কৰিম কি, চেণ্ডেল পেটত নকল হে লিখি লৈ যাম। নকল মানে প্ৰশ্নৰ উত্তৰ হে লিখি লৈ যাম। ঠেং দাঙি দিম আৰু লিখিম, ঠেং দাঙি দিম আৰু লিখিম, ঠেং দাঙি দিম আৰু লিখিম। ঠেং দাঙি লেখে চিলাই মেচিন পাইছা তই? ইমান সহজ পাইছা? তই নাজনিবিয়ে ডাইনেমো, তই এইগিলা নাজনা। এটি মোৰ টেলেণ্ট, এই টেলেণ্টটো একলা মইহে জানবা পাৰিম, আৰু যাই এই কামটো কৰে সেইহে বুজি পাব। গতিকে টেলেণ্টৰ বস্তুগিলা বেলেগে কি গম পাব? যাক টেলেণ্ট সিহে জানব। টেলেণ্ট মাৰবা আহিছে সি, অত বছৰে আউৰে এটা ভাল গান গাবা নল্লা, গান এটা শুদ্ধকে গাবা নল্লা। আজি এটা গান গালি 32টাৰ ভুলে হলব। মইয়ে ইমান ভুল দেখোন, তই যিমান গা। কথা ভালকে কবি, গানক ধৰি কথা নকবি বুলি কৈছো, গানক ধৰি কথা নকবি। কি গান গাবা লাগে ক কি গান গাবা লাগে? তোৰ আগতে গাও দে, হয় না? দে তই এটা কাম কৰ, তই বিহু গীত এটা গা। ৰ হ'ব দে বাপা হাৰে, গলৰ হিৰ খাটব। হ'ব দে, এটা গা তহৰ কান্দে গা। গাই আছো। দানা পানী খুৱালো, মৰম কৰি ৰাখিলো, গৰুটো মৰি যাব বুলি ভবা নাছিলো। লোকেল গৰু হলেও কোনো কথা নাছিলে, দেশী গৰু হলেও কোনো কথা নাছিলে। জাৰ্চি গৰু হৰ কাৰণে দুখ লাগি গৈছে, দুখ লাগি গৈছে। এনে এদিন আহিব গৰুই গছত উঠিব, এনে এদিন আহিব কুকুৰে ডিমা পাৰিব, হাঁহে ভেউ কৰি মাতিব, হাঁহে ভেউ কৰি মাতিব। বাপ্পা ঐ বিহু গান। হ'ব বন্ধ কৰ। তই গান গাইছা না কি কৰছা মই জানো না। দেখছা তইয়ে মোক গাবা বন্ধ কৰি দিলি, মই জানোৱে এনেও। দে এটা কাম কৰ, তই জানা দে, এটা লোকগীত গাচোন, লোকগীত গা। ৰ লোকগীত এটা গাই আছো, শুনবি দে, শুন। ফুটা ফুটা বংলা ফুটা, যাকে পায় তাকে লুটা, অসমখন ক্ষীৰতি গাই, বিশ্বকৰ্মা আহিম বুলি সনৰ অসম গৰ্ভাক লগি,
বিশ্বকৰ্মা আহিলে বুলি খনৰ অসম গৰ্ভাক লগি আমি আছো চাই, আমি আছো চাই। তাৰ মুখখন চাই ইয়াৰ গক মৰবা আহিছিলো আজি, তাৰ মুখ চাইছিলো মই। ঐ হ'ব দে জুনিয়ৰ জুবিন, নালগে নালগে নালগে, তই বহুত গেলি। তই এটা কাম কৰ, এটা টকাৰি গাই বাপাহাৰে ভালকে গা। তোক মই বিহু গান গাবা দিলো সেই গালি, লোকগীত গাবা দিলো সেই গালি, টকাৰিটো ভালকে গাবি দে বাপাহাৰে, সেয়া কৈছো টকাৰিটো ভালকে গাবি। ৰ ৰ ৰ ৰ ৰ গাইছো 1 সেকেন্ড ৰ। তই খুব জট দি চাই দে দে দে, গা গা গা, শুনবি দে ভালকে শুনবি। ও শংকৰে দেৱে কৈ গৈছিল কলিত মোৰে নাম, ও ঠায়ে ঠায়ে দেখা পাবা বিদ্যালয়ৰ ধাম, আহা হবে পঢ়া ইয়াতে পাবা বহুত জ্ঞান, মোৰ বিদ্যালয়ত পঢ়িলেই পাবা বহুত জ্ঞান, অ মোৰ বিদ্যালয়ত পঢ়িলে পাবা বহুত জ্ঞান। বাৰু জুনিয়ৰ জুবিন, বিহু গীতটো বুজি পালো, লগতে মই লোকগীতটো বুজি পালো, কিন্তু এই টকাৰী গীতটো অলপ বুজাত অসুবিধা হলে দেচোন দে, এতিনাংমান বুজে দি কি কলি মই অলপ মানে ভালকে বুজি নাপালো। টকাৰী গানৰ বিষয়ে বুজি নাপই আৰু কি কয় গানৰ ওপৰত লেকচাৰ দে, কি হব? এই কিবা কলি না কি কলি? কনাই দে ৰ ৰ, তোক বুজি আছো মই। দে দে বুজো ভালকে শুনবি। দে দে চাইবি দে। শংকৰে দেৱে কৈ গৈছিল কলিত মোৰে নাম, ও ঠায়ে ঠায়ে দেখা পাবা বিদ্যালয়ৰ ধাম। মানে শংকৰদেৱ, মানে আমাৰ শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ জনাই সেই যুগতে গম পাইছিল যে কলিত তেখেতৰ নাম আমি ল'ম আৰু তেখেতৰ নামেদি নাম ৰাখি স্কুল খুলিম। তো সেইকাৰণে তেখেতে সেই যুগতে কৈ গৈছে যে শংকৰে দেৱে কৈ গৈছিল কলিত মোৰে নাম। তেখেতে গম পাইছিল কলিত মোৰ নাম হব, লগতে এইও কৈছিল ঠায়ে ঠায়ে দেখা পাবা বিদ্যালয়ৰ ধাম। মানে কলিৰ যুগত যে তেখেতৰ নামত আমি স্কুল খুলিম গম পাইছিল, গম পাই কৈছে ঠায়ে ঠায়ে দেখা পাবা বিদ্যালয়ৰ ধাম পুতা গৈছে। তেওঁ এই কথাটো সেই যুগতে গম পাইছে। আৰু কৈছে তেখেতে পঢ়া হবে ইয়াতে পাবা বহুত জ্ঞান, ও পঢ়া হবে ইয়াতে পাবা বহুত জ্ঞান। মানে তেখেতে যেনেকে আমাক কীৰ্তন ঘোষা, বৰগীত ইত্যাদি বিভিন্ন বস্তু সৃষ্টি কৰি আমাক জ্ঞান দিছে, সেই শংকৰদেৱ স্কুলতো পঢ়িলে আমি জ্ঞান পাম। মানে তেখেতৰ লগত ডাইৰেক্ট আমাৰ কানেকশ্যনটো হৈ যাব, যাৰ ফলত আমি জ্ঞান বিলাক পাই থাকিম। এইখিনি কথা তেখেতে সেই যুগতেই টকাৰী গীতৰ মাধ্যমেদি বুজেছি। যাতা কবাক লগি জাগা বিচাৰি নাপালি জুনিয়ৰ জুবিন, জানুৱাৰী মহাপুৰুষ জনা সৃষ্টিক তই এগলাখান কৰবা ধৰছা? হা গান গাবা আহিছা তই ইয়াৰ পৰা আউট, ইয়াৰ পৰা যা। শংকৰদেৱে কৈ গৈছে কলিত মোৰে নাম, এই গান আছিল টকাৰীটো। এই গান আছিল ৰটোক। কেনে কৰা, মই যি জানো তাকেহে কৈছো। এই যি তই গাইছা শুনছা না কবাত দেখছা? মই মানুহৰ মুখে মুখে কেতিয়াবা শুনো। শুন, এগলা যি তই শুনছা শুনি কেতিয়াও নাগাবি, গম পাইছা না? যদি তই কবাত দেখছা লেখা আছে সেই বস্তুখিনি গাবি, আৰু যিটো শুদ্ধ সেইটোহে গাবি, শুনি কেতিয়াও নাগাবি। কাৰণ লোকগীত, টকাৰী গীত, বৰগীত আৰু বিহু গীত এইবিলাক আমাৰ সংস্কৃতি, গম পাইছা? এগলা আমাক মহাপুৰুষ জনাই দি গৈছে, বৰগীত মহাপুৰুষ জনাই দিছে, গম পাইছা না? এগলা আমি কেতিয়াও নিজামতে গাবা নালাগে। আমি এগলা যেতিয়া নিজামতে গাও এইবিলাকক অপমান কৰা হয়, বুজি পাইছা না? তই আজি যিটো বিহু গীত গাইছা সেইটো বিহু গীত আমাক মানে এনেকুৱা নহয় আজি, গম পা? সেইটো বেলেগ সম্পূৰ্ণ, তই বেলেগকে গাইছা, নাগাবি দে। এনে ধেমালিতে গাওটো বেলেগ কথা, কিন্তু বেলেগৰ আগত নাগাবি। এইবিলাক কৰিলে আমাৰ সংস্কৃতিক অপমান কৰা হয়। যিটো জানা সেইটোহে গাবি, বুজি পাইছা না? হয় নেকি ডাইনেমো? মই জানাই নাছিলো। মইতো টকাৰী গীত, বিহু গীত এইবিলাকে বুলি ভাবি আছিলো। শুন, যি কৰলি আৰু এইগিলা নকৰবি, গম পাইছা না? বিহু গীত, টকাৰী গীত, বৰগীত, লোকগীত এনেকে নাগাবি, ভাল নালাগে, গম পাইছা?
যিবিলাক চলি আছে সিবিলাকে গাবি আৰু এতিয়াও আমাৰ নতুন নতুন গান আইছে আজিকালি মানুহবিলাকে জানো আমাৰ ইগলা বস্তু শুনে এনো লোপ পাবার হচ্ছে তাৰে মাজত যদি ইগলা বস্তু গা বেলেগ বেলেগকে গা মানে আমাৰ যিটো মূল সংস্কৃতি আছে সেইটো নহয় হৈ যাব গম পাইছা না গতিকে যিমান পাৰা গাই গাই যিগলাখান অৰিজিনেল সেইখিনিহে মানে গাবা চেষ্টা কৰবি আৰু বাচবা চেষ্টা কৰবি বুজি পাইছা এ ডাইনেমো মই ইতেহে বুজি পালো আজিকালি আমাৰ মানুহবিলাখানে ইগলাখান নাগয়ে ময়ো সেইকাৰণে ভুল শুনলো গতিকে ইগলা কাম কেতিয়াও নকৰবি যি আছিল সেয়ে গাবি যি চলি আছে সেয়ে গাবি নিজামতে কেতিয়াও নাগাবি বুজি পাইছা না কেতিয়াও নাগাবি দে নিজামতে কাৰণ এনেও এইবিলাক আমাৰ লোপ পাবাৰ হৈছে নহবাৰ হৈছে যদি আমি থাকাখিনিয়ে বাচি নাৰাখো নহ হৈ নাযাব পাছত দেখো আমি পাছত কেনেকে কম যে আমাৰ এনেহেন বস্তু আছিল গতিকে যি জানা সংগ্ৰহ কৰবি আৰু এই গানবিলাক নাগাবি যিমান পাৰা শুদ্ধবিলাক গাবি বুজি পালো দে ডাইনেমো মোৰ কথাখিনি পাছত মই বুজি পালি হবাৰ নাই নহয় গোটেই ৰাইজক একবাৰ তই কৈ দি আৰু আপোনালোক সকলোকে জনাই দিছো আমি এইটো ভিডিঅ' ধেমালিৰ কাৰণে ইয়াত যিখিনি গান গাইছো ব্যৱহাৰ কৰছো আৰু এই গানবিলাক পেৰডি গান এইবিলাক আমি ধেমালিৰ কাৰণে ব্যৱহাৰ কৰছো লগতে বিভিন্ন ভিডিঅ'ৰ পৰা সংগ্ৰহ কৰছো এইটোও জনাই দিওঁ আপোনালোকক যে এই গানবিলাক আমি নিজে সৃষ্টি কৰা নাই মানে এনেকে চলি আছে আমি কভাৰ শুনছো এনেকে এইবিলাক সংগ্ৰহ কৰছো আৰু লগতে আপোনালোকক এইটো কথাও জনাই দিওঁ যে আমি এই ভিডিঅ'টোৰ যোগেদি আমাৰ সংস্কৃতিত যিবিলাক চলি আছে লোকগীত বৰগীত সেইবিলাক যে আমি অৰিজিনেল খিনিহে গাবা লাগে শুদ্ধখিনিহে গাবা লাগে সেইটো জানি দিবা বিচাৰিছো কাৰণ এনেও আমাৰ বৰ্তমান এইবিলাক লোপ পাবাৰ হৈছে নহবাৰ হৈছে গতিকে আমি যিমান পাৰো সেইখিনি ভালকে ৰাখবা লাগে আৰু আগন্তুক কাললৈ আমাৰ সংস্কৃতিটো বান্ধি ৰাখবা লাগে হৈ দে ডাইনেমো তই আজি বহুত ডাঙৰ কথা কলি বহুত ভাল ভাল কথা কলি যৌ আমি দুটাই চাৰিআলি চকত চিংৰা খাম যৌ আজি তোক মই চিংৰা খুৱাম বা তই চিংৰা খুৱাবি বল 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 পাছে তাৰে আগতে এটা গান গা ৰুণজুনক একবাৰ মাত দে ভাই দে একবাৰ ৰুণজুনক মাতো দে ৰুণজুন নুপুৰে মাতে কি হাজে হাজে কুহি পাতে কুহু কুহু কুলিৰ মাত